মধুৰ লগত হোৱা ঘটনাটো আজি এমাহ হৈ হৈ গ'ল। তাই বৰ্তমান সম্পূৰ্ণ সুস্থ হৈ উঠিলে। এতিয়া তাই আৰু মই মিলি হাকু আমি নতুনৰ দৰে থাকিম। আমাৰ সম্পৰ্কটো আকৌ আগৰ নিচিনা হৈ পৰিল। ভগৱানে সকলোখিনি কৃপা কৰিলে। আমি মৰমৰ বান্ধৱী আগতে আছিলোঁ আৰু এতিয়াও আৰু আগলৈও তেনেদৰে থাকিম। আমি মৰমৰ বান্ধৱী মধু আৰু গাৰ্গী। গাৰ্গী, মই তোকে বিচাৰি ফুৰিছিলোঁ। বল, আজি আমি অলপ ওলাই যাওঁ। মই বহুদিন হ'ল ওলাইয়ে যোৱা নাইকিয়া, ঘৰতে সোমাই আছোঁ। এতিয়া মই সম্পূৰ্ণ সুস্থ যেতিয়া অলপ ওলাই যাওঁ বই দুয়োজনী। তই ঠিকে ভাবিছ মধু, ময়ো তাকে ভাবিছিলোঁ। ক'ত যাবি? পাৰ্ক এখনলৈকে যাওঁ নেকি বাৰু? অকল তই আৰু মইহে, কিন্তু বেলেগ কোনো নহয়। আদিত্যও নালাগে, অংকুৰকো নালাগে। এই সেইবোৰ চামালতো মই এনেও নলওঁ, তইহে চাপাই ল। বুল বুল, হ'ব দে, তই আৰু মই যাম। ঠিক আছে, মই ৰেডি হ'মগে। মধু, তোক মই কথা এটা কওঁ, তই কিন্তু আকৌ আগৰ দৰে সলনি হৈ নাযাবি দেই। মই বহুত দুখ পাওঁ তই মোক নমতাকৈ থাকিলে, তই মোৰ ওচৰত গহীন হৈ থাকিলে। আৰু তাতোতকৈ দুখ পাওঁ তই যেতিয়া মোক তোৰ লগত ক'ৰবালৈ নিনো বুলি ক। মধু, কিয় কৰিছিলি তই মোৰ লগত তেনেকুৱা? জান মই কিমান দুখ পাইছিলোঁ? চৰি গাৰ্গী, বহুত ডাঙৰ ভুল কৰিছিলোঁ মই তোৰ ওচৰত, তোক বুজি নাপাইছিলোঁ। চাহ, মোক মানে মানুহবোৰে মোক সহাৰ বাবে মোক তোকে জগৰীয়া কৰিছিলোঁ। তোক মই বহুত ভুল বুজিছিলোঁ, প্লিজ প্লিজ ক্ষমা কৰি দিবি মোক গাৰ্গী। মোক ক্ষমা খুজিব কোৱা নাই, একেটাকে জ্ঞান থাকিবি। মোৰ মানে অকণমান মানে আৱেগিক হৈ গৈছিলোঁ যে, সেইবাবে তেনেকৈ কৈছিলোঁ। ঐ শুন না, আগতে যে আমি যিদৰে উৎপতি আছিলোঁ নাই দুইজনী, সেইদিও আকৌ আগৰ নিচিনা হৈ যাওঁ দেই দুইজনী। আমাৰ উৎপাতত যাতে ঘৰৰ মানুহবোৰ পাগল হৈ যায়। ঐ শুন না, মোৰ সেই চৰিত্ৰটো যোৱাই নাইকিয়া। মাজতে অলপ দিন মোৰবোৰ মানে কিবা হৈ গৈছিলোঁ যেতিয়া তোৰ ইম্পৰ্টেণ্ট নোপোৱা হৈছিলোঁ। ঐ মধু শুন না, মোক তোৰ লগত কৰিবলৈ নিবি আকৌ, মোৰ নহ'লে ভাল নালাগে। আরে বাবা, এতিয়া তই আৰু মইহে, আৰু কোনো নাই। সেইবোৰে অংকুৰ দাদাক পাহৰি নাযাবি কিন্তু, মোকে দিব পিছত। হ'ব দে, সেতিয়া আমি যাওঁ। বল, ইমান ভাল লাগিছে আজি মোৰ তোক, মানে আজি এনেকুৱা লাগিছে আমি যেন বিয়াই হোৱা নাই কিয়ানো। ঐ মধু শুন, আমি ফুৰিব যাওঁ বল, আৰু 15 দিনমান ৰওঁ। তই ভালদৰে সুস্থ হৈ ল, মানে আৰু অলপ সুস্থ হৈ ল, মানে ষ্ট্ৰংটো হ আৰু অলপমান। আমি তাৰপিছত তই, মই, অংকুৰ দাদা, আদিত্য, আমি ফুৰিব যাম দে অসমৰ বাহিৰলৈ। আমিতো হানিমুনত যোৱাই নহ'ল ন, এতিয়াই যাম। ময়ো নভবা নহয় কথাটো। পিছে গাৰ্গী, কথা এটা নহয়। কি কথা? তোক আমাৰ লগত নিনো, মই আৰু অংকুৰহে যাম। তহঁত বেলেগকৈ যাবি দে, তহঁতক আমাৰ লগত নালাগে। কি কথা কৈছে এইবোৰ মধু? আকৌ তোৰ চেঞ্জ হৈ গ'লি যে। মধু, তোৰ কি হৈছে আকৌ? কি চেঞ্জ হৈ গ'লো? মধু, মই কিবা কৈছিলোঁ নেকি আগতে? অ', মই মাথাত দুখ পাইছিলোঁ যে, মোৰ কথাবোৰ চাগে পাহৰি গৈছিলোঁ। এইমাত্ৰ কিবা এটা ক'লো চাগে পাহৰি গ'লো। মধু, জেদ পাগলী ধেমালি কৰিছোঁ। মই আকৌ চাইছোঁ তোৰ মনটো। আগতে মোক মানে মই তোক কেনেকৈয়ে কওঁ নহয়, তই অন্তৰত বহুত কষ্ট পাওঁ ন। মই পাগল আছিলোঁ যি তোক বুজি পোৱা নাছিলোঁ। ইমান মৰম তোৰ মোলৈ, আৰু মোৰো তোলৈ ইমান মৰম আছিল। মাজতে যে কি হৈ গৈছিল আমাৰ লাইফটো, যি আমাৰ ৰিলেশ্যনটোত ময়ে কি যে কৰি পেলাইছিলোঁ মোৰ নিজৰ ওপৰতে এতিয়া খঙতে। তোৰ মুখখন দেখিলে বহুত বেয়া লাগে অ'। মোৰ এই দুৰ্ঘটনাটো ভগৱানে ভালৰ বাবে কৰিলে। যদি মোৰ এই দুৰ্ঘটনাটো নহ'লেহেঁতেন মই তোক বুজিয়েই নাপালোঁহেঁতেন। মোৰ মানে সেই পাগল মনটো আকৌ পাগল হৈয়ে থাকিলেহেঁতেন। মই সেই আগৰ মনটো কেতিয়াও ঘূৰি নাপালোঁহেঁতেন। এতিয়া যিদৰে আগৰ মনটো মোৰ ঘূৰি আহিছে, এক্সিডেণ্টটো নোহোৱাহেঁতেনতো ঘূৰি নাহিলেহেঁতেন ন, তোক মই বুজিয়েই নাপালোঁহেঁতেন। চা, মই সঁচাকৈ বহুত স্বাৰ্থপৰ। তই মোৰ কাৰণে কিবা কৰিলি কাৰণেহে মই তোৰ ওচৰলৈ আকৌ ঘূৰি গ'লোঁ, আগৰজনী হৈ, মানে আগৰ বান্ধৱীজনী হৈ ন। মই বৰ স্বাৰ্থপৰ ন গাৰ্গী। ফালতু কথাবোৰ কিয় কৈ থাকো বাৰু মধু, মাৰ মাৰি দিম আকৌ তোক মই। বল এতিয়া ঘৰত যাওঁ। তই মোক নিস্বাৰ্থভাৱে ভাল পাইছিলি, তোৰ বন্ধুত্বৰ মৰমবোৰ নিস্বাৰ্থ, তোৰ বন্ধুত্বৰ সম্পৰ্কটোও নিস্বাৰ্থ, কিন্তু মই বহুত স্বাৰ্থপৰ জান। নিজৰ স্বাৰ্থৰ বাবেই মই বাদে সেইবোৰ আৰু। প্ৰথম চোৱাত তোক মই বহুত ভাল পাইছিলোঁ, তোৰ মোৰ ৰিলেশ্যনটো বহুত ভাল আছিল। মাজতে মই বিয়া হৈ বেলেগত তোক গুৰুত্ব দিয়াৰ কাৰণে মোৰ নিজৰ স্বাৰ্থক লৈ মই তোক বেয়া ব্যৱহাৰ কৰিছিলোঁ।
নিজৰ কথা ভাবি। আৰু এতিয়া চাচোন মোৰ সেই এক্সিডেণ্টটো হ'ল আৰু তই মোৰ কাৰণে অতখিনি কৰিলি বুলি জানি মই তোৰ প্ৰতি পাগল হৈ গৈছোঁ। আগৰ বান্ধৱীজনী ঘূৰি আহিছোঁ। মই স্বাৰ্থপৰ নহয় আৰু কোন স্বাৰ্থপৰ বাৰু কচোন গাৰ্গী তই? মোৰ বন্ধুটোৰ মৰমত স্বাৰ্থ জড়িত হৈ আছে। মই বহুত লাজ পাইছোঁ গাৰ্গী তোৰ ওচৰত বিশেষকৈ। কি যে ভালটো তই, তই মই বেষ্ট ফ্ৰেণ্ড হোৱাৰ কিন্তু তোৰ কিমান ইচ্ছা আছিল মোৰ লগত উকিল পঢ়াৰ। মই যি পঢ়োঁ তাকে পঢ়াৰ মই কি কৰিছিলোঁ? মনত পৰিলে মোৰ নিজকে এক্সৰ মাৰি দিবৰ মন যায় অ গাৰ্গী। চুপ থাক আৰু ঘৰত বহি। গাৰ্গী কালিলৈ তই ওলাবি মোৰ লগত কোৰ্টলৈ। আৰে তই কোৰ্টত তোৰ কেছ চম্ভালিবি, মই তাত কি কৰিম? নালাগে দে, এনেই মোৰ ওচৰতে থাকিবি। এতিয়াচোন তোক লগতে থাকিলে মই বেছি ভাল পাওঁ। ঘৰতে থাকি পাগলী কিয় তেনেকৈ ভাবিম? তোৰ বহুত টেলেণ্ট আছে, তই বহুত চোকা, তই কিবা এটা হ'ব পাৰিবি বুলি মোৰ বিশ্বাস আছিল। বাকী হ'ব দে, ভালেই হ'ব দে। তইতো কালিলৈ কলেজ নাযাওঁ সেয়ে কৈছিলোঁ, মোৰ লগতে কোৰ্টলৈ। নাই হ'ব দে, বেলেগ এদিন যাম। ঠিক আছে। ঐ ঘৰত কোনো নাই নেকি? কাৰো ছাউণ্ড শুনা নাই যে। আমি অহাত অলপ পলম হ'ল যে। ঘৰৰ মানুহবোৰে আমাক নামাতিব নেকি বাৰু? আমি যাওঁ বৈ, মইহে বোলো অলপ সময় থাকো দে, ভাল লাগিব থাকি, মই বহুত দিন হোৱা নাই। মা চৰি, তেনেকুৱা নিজে গাত পাতি কিয় ল'লি? তুচুপ থাক। ভাল লাগিছে তোমালোকৰ ৰিলেশ্যনটো আগৰ দৰে হোৱাৰ বাবে। এনেকৈয়ে থাকিবা সদায় তোমালোক দুজনী, বান্ধৱী যিহেতু বান্ধৱীৰ গতিয়ে থাকিবা। আকৌ এইবোৰ বেয়া বেয়া ভাববোৰ মনলৈ নানিবাহঁত। মই এনেই তোমালোকক ধেমালিহে কৈছোঁ, আৰু অলপ সময় থাকিব পাৰিলাহেঁতেন। ঘৰত একো দিগদাৰ নাই নহয়, মীৰা আছেই কিহৰ দিগদাৰ? তোমালোক আৰু অলপ সময় থাকিব পাৰিলাহেঁতেন, মনটো ফ্ৰেছ লাগিলেহেঁতেন, ভাল লাগিলেহেঁতেন বাহিৰত অকণমান সময় থাকিলে। মা মই অইন শাহুমাৰ দৰে নহয় নহয়, ইমান বছৰে তোমালোকে মোক বুজিয়ে নাপালেনে? তোমালোকে বাহিৰত কিবা খোৱাব কৰা নাই নহয়, যোৱা কিবা বনাইছে মীৰাই খাই লওঁগৈ দুইজনীয়ে। ঠিক আছে মা। ঐ গাৰ্গী, আমি একো নাই খোৱা বুলি ভাবিছে। আমি যে ৰেষ্টুৰেণ্টত সোমাই কি খাই আহিছিলোঁ মনত পেলাইছোঁ তই? ইমান ধুনীয়াকৈ যে হলাগিলি একো নাই খোৱা বুলি ক'লত।